পোহৰলৈ আহিছে সগ্ৰামা মহিলাৰীৰ এখন বিশেষ পত্ৰ। বিজেপিৰ কেন্দ্ৰীয় সভাপতি নাড্ডালৈ বিশেষ পত্ৰ বিপিএফ প্ৰধানৰ। বিপিএফক এনডিএতে সামিল কৰাৰ আহ্বান সগ্ৰামাৰ। অনাগত লোকসভা নিৰ্বাচনত বিজেপিক সহায় কৰাৰ প্ৰতিশ্ৰুতি। অসম চৰকাৰকো সকলো ক্ষেত্ৰত সহযোগ কৰাৰ প্ৰতিশ্ৰুতি দিছে সগ্ৰামাৰ। আৰু অসম মন্ত্ৰীসভাত এটা সদস্য পদ বিচাৰি সৃষ্টি হৈছে। আৰু এই মুহূৰ্তত আমি জনাইছোঁ এবাৰ পোহৰলৈ আহিছে সগ্ৰামা মহিলাৰীৰ এখন বিশেষ পত্ৰ। বিজেপিৰ কেন্দ্ৰীয় সভাপতি নাড্ডালৈ বিশেষ পত্ৰ বিপিএফ প্ৰধানৰ। বিপিএফক এনডিএতে সামিল কৰাৰ আহ্বান সগ্ৰামাৰ। আৰু অনাগত লোকসভা নিৰ্বাচনত বিজেপিক সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছে। আৰু অসম চৰকাৰকো সকলো ক্ষেত্ৰতে সহযোগ কৰাৰ প্ৰতিশ্ৰুতি সগ্ৰামাৰ। আৰু অসম মন্ত্ৰীসভাত এটা সদস্য পদ বিচাৰি পত্ৰযোগে প্ৰাৰ্থনা সগ্ৰামাৰ।